আমি আচলতে এখন আজি অলপ দিনৰ পৰা চেষ্টা কৰি আছিলোঁ আমাৰ ড্ৰাগ ৰিহেবিলিটেশ্যন চেণ্টাৰবিলাক বা ডি এডিকচন চেণ্টাৰবিলাক কেনেকৈ চলিব তাৰ কাৰণে এখন এছঅ' পি লাগে আমাৰ এখন গাইডলাইন লাগে কেনেকৈ কেনেকৈ কি কি নিয়ম মানিব লাগিব সেইখিনি আমি বহুদিনৰ পৰা কৰি আছিলোঁ আজি আমাৰ অসমৰ যিসকল ৰিহেবিলিটেশ্যন চেণ্টাৰ আছে সেই চেণ্টাৰসমূহৰ এছছিয়েচনসমূহক মাতি আনি তেখেতলোকৰ লগত মুখামুখিকে আলোচনা কৰিলোঁ যে আমি এইখিনি কৰিছোঁ কিবা চেঞ্জ কৰিব লাগে নেকি তেওঁলোকে কেইটামান আমাক পৰামৰ্শ দিলে আমি সেইকেইটা চেঞ্জ কৰিবলৈকে চেঞ্জ কৰিম বুলি তেখেতলোকক কথা দিলোঁ ওঠৰ ওপৰত অহা এক আগষ্ট তাৰিখৰ পৰা এই এছ অ' পিখন আমি ইমপ্লিমেণ্ট কৰিম আৰু তেওঁলোকক তিনিমাহ টাইম দিম আমি যিখন এছ অ' পি আনিছোঁ তাৰ কাৰণে অলপ চেঞ্জিং লাগিব যে পঁচিছজন পেচেণ্টৰ এগেইনষ্টত দুগৰাকী নাৰ্ছ থাকিব লাগিব ডক্তৰ এগৰাকীয়ে টুৱেণ্টি ফ'ৰ আৱাৰ্চত এজন যদি পেচেণ্ট ৰিহেবিলিটেশ্যন চেণ্টাৰটোত আহে তেওঁক চেক আপ কৰিব লাগিব ডক্টৰগৰাকীয়ে ক'ব লাগিব যে এই পেচেণ্টজন বা এই এডিক্ট ব্যক্তিগৰাকী এই ৰিহেভ চেণ্টাৰত থাকিব লাগিব নে নালাগিব আৰু প্ৰত্যেক সপ্তাহত দুদিন ডক্টৰে ৰাউণ্ড মাৰিব লাগিব আৰু চাইকিয়েটিষ্টে গৈ কাউঞ্চিলিং কৰিব লাগিব আৰু এগৰাকী এডমিনিষ্ট্ৰেটৰ থাকিব লাগিব আমাৰ ৰিহেভ চেণ্টাৰসমূহ কোনে চলাইছে কোনে চলোৱা নাই সেইটোও প্ৰশ্ন থাকে মালিক এজন আছে কোনোবা সময়ত নাই কোনোবা দুজন বাউন্চাৰে চলাই আছে এইবিলাক অলপ গণ্ডগোলীয়া আছিলে গতিকে এজন এডমিনিষ্ট্ৰেটৰ থাকিব লাগিব তেওঁৰ কোৱালিফিকেশ্যন মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব আৰু তেওঁলোকে আমাৰ ডিপাৰ্টমেণ্টত এই গোটেইখিনি নিয়ম নীতি কৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু তেতিয়া আমি কাৰোবাক খুলিব দিম কাৰোবাক খুলিব নিদিওঁ যোনে ফুলফিল কৰিব পাৰিব তেওঁলোকক খুলিব দিম যোনে ফুলফিল কৰিব নোৱাৰিব তেওঁলোকক খুলিব নিদিওঁ মোটামুটিকৈ এটা কথা ক'ব খোজোঁ মই এই কথাটো তেখেতলোকক অনুৰোধ কৰিছোঁ ৰিহেভ চেণ্টাৰসমূহৰ মালিকসকলক অনুৰোধ কৰিছোঁ যে অন্তত তেখেতলোকৰ ৰিহেভ চেণ্টাৰকেইটা চাফা হওক আৰু এটা দুশ স্কুৱাৰ ফিটৰ ৰুমত চাৰিটা ল'ৰা বা চাৰিজনী ছোৱালীহে থাকিব পাৰিব তাতকৈ থাকিব নোৱাৰিব বিচনা থাকিব লাগিব মাস্ক খোৱা বোৱা ভাল হ'ব লাগিব ডক্টৰ ফেচিলিটিছ থাকিব লাগিব এইখিনিৰ কাৰণে তেখেতলোকৰ লগত কথা পাতিলোঁ আপোনালোকৰ সন্মুখতে কথা পাতিলোঁ তেখেতলোকে দিয়া প্ৰায়বিলাক এডভাইজেই মানিছোঁ কিন্তু আমি কৈছোঁ যে এইখিনি কিন্তু আমি শক্তিশালীভাৱে এনফৰ্চ কৰিম বা ইমপ্লিমেণ্ট কৰিম এক তাৰিখৰ পৰা এই এছ অ'পিখন ইমপ্লিমেণ্ট হ'ব আৰু তিনি মাহৰ পৰা আমি এনফ'ৰ্চ কৰিম মানে মই কৈছোঁ যে য'ত ডক্টৰ দিব ফেচিলিটিজ দিব নোৱাৰে তেওঁলোকে বন্ধ কৰি দিয়ক এইটোতো কোনোবা বে বিজনেছ কৰা অনুষ্ঠান নহয় কোনোবা এগৰাকী ব্যক্তিয়ে কৈছিল যে গাঁৱত ডক্তৰ পোৱা নাযায় নহ'লে বন্ধ কৰি দিয়ক এইখন আমি কোনোবা পেচেণ্টক মৰিবলৈ খুলিবলৈ দিব নোৱাৰোঁ কোনোবা এজন মানুহে টকা ইনকাম কৰিবলৈ ৰিহেভ চেণ্টাৰ খুলিব নোৱাৰিব ৰিহেভ চেণ্টাৰ খুলি টকা ইনকাম কৰাত আপত্তি নাই যদি নিয়ম মানি চলে যদি নিয়ম মানি চলে নিয়মেৰে কৰক তাত আপত্তি নাই নিয়ম নকৰিলে বন্ধ কৰি দিয়া হ'ব